আৰু ইফালে গেলে ছোৱালী স্কুলৰ নাম পাৰা আৰু ইফালৰ পৰা কমা তোলা বৰা হোৱা আৰু এনেকৈ সোমাই আহিব ইফালে আৰু ইচাৰে পৰা ইটো ফালেও যাব পাৰে ইফালেও যাব পাৰে আৰু ইটো চাইডে আহিলে তাৰমানে সোনকালতে পায় আমাৰ ইফালে আমাৰ ঘৰটো তাৰমানে গাইছ ইটো চাইডৰ পৰা আহিলে তাৰমানে সোনকালতে পায় গাঁওখন আচলতে ৰাউণ্ড তাৰমানে গাইছ ৰাউণ্ড আৰু ইফালে আছে আমাৰ ঘৰটো এই আহি আমি ঘৰে পাই গ'লোঁ আৰু আশা কৰিলোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব খালি এটা মই বস্তু ল'ম তাৰমানে ইউটিউবৰ লগতে ৰিলেটিভ ল'ম তাৰমানে লাষ্টৰ ভিডিঅ'টোত আপোনালোকে গম পাব তেতিয়ালৈকে যদি লাষ্টৰ ভিডিঅ'টো আপোনালোকে চাব ইচ্ছা আছে তেতিয়া ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অন কৰি দিব আজিলৈ কিন্তু